গুড ইভিনিং সকলোকে মই আকৌ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি একেই ডিজাইনত দুযোৰ কাপোৰ বনাইছিলোঁ। আগৰযোৰ থাম্বনেইলত লগাই দিছোঁ, দেখিছে যে সেই বাইদেউজনীয়ে লৈছিলে আৰু এতিয়া নেক্সটযোৰ বনাই আছোঁ। তাৰ কাৰণে মই হোৱাইট ফ্লাৱাৰ লেছ লৈছোঁ আৰু আঠাটো লৈছোঁ B700 আৰু এখন কেঁচি লৈছোঁ আৰু কাপোৰযোৰত মই প্ৰথমতে হোল বৰ্ডাৰ লগাই লৈছোঁ। সেইটো মই মেচিনেদি চিলাই দিছোঁ আৰু মাজৰ যিখিনি ফুলৰ ডিজাইন দিম সেইখিনি মই আঠাটোৰে সতি দিম আৰু এনেকৈ সৰু সৰুকৈ ফুলবোৰ কাটি ল'ব লাগিব। প্ৰচেছখিনি জানেই সকলোৱে, তথাপিও দেখাই দিছোঁ। বহুত ধুনীয়া লাগে কাপোৰযোৰ চিম্পুলত আৰু এই যে কালাৰটোত য়েল্লোত হোৱাইটটো ইমান ধুনীয়াকৈ যায় নহয়, পিন্ধি গ'লে মানে সঁচাকৈ মানে বেলেগ এটা ভাল লাগে আৰু ইমান সাধাৰণভাৱে বনোৱা কাপোৰযোৰ বহুত ধুনীয়া লাগে দেখিবলৈ। মই ইমানখিনি কাটি ল'লোঁ, যিহেতু চাদৰখন আৰু মেখেলাখনত দুইখনতে আগকেইটাত দিব লাগিব আৰু কালাৰ এটাই দিছোঁ, হোৱাইটেই দিছোঁ। আপোনালোকে বিভিন্ন ধৰণে বেলেগ ডিজাইনো দিব পাৰে, কিন্তু এই ডিজাইনটো একেবাৰে চিম্পুল হয়। মই প্ৰথমতে নিজে বনাইছিলোঁ এনেকৈ, বেলেগ একো দিয়া নাই, হ'লে সাধাৰণকৈ বনাইছিলোঁ। তাৰপাছতে ভাল লাগিলে, বাজনীও পিন্ধি পেলাই নি মোক ফটো দিলে যে ধুনীয়া লাগিছে, তেওঁৰ খুব পচন্দ হ'ল আৰু তাৰপাছত বেলেগ এগৰাকী বাইদেৱে এযোৰ বিচাৰিলে, সেইটো কাৰণে কমপ্লিট হ'ল কৰি মই বোলো ভিডিঅ'টো আপোনালোকক দেখাই দিওঁ, আপোনালোকেও বনাব পাৰিব। বৰ বেছি একো কষ্ট নহয়। তেনেকুৱা 20 মিটাৰ মানৰ এটা লেচৰ ৰীল আনি ল'ব আৰু আঠাটো B7000। মই এইটো কি ভাল বেয়া আঠাটো মই ভিডিঅ' দি থৈছোঁ ইয়াৰ আগত, গম পাবই সেইখিনি চালে। বাকী ইমানেই, কেনেকুৱা লাগিছে জনাব। আৰু কাপোৰযোৰ শেষ মানে কৰি হ'ল। বৰ্ডাৰটোত মই চিলাই দিছোঁ একেবাৰে তলত, চাদৰখনৰ গোটেই চাৰিওফালে দিছোঁ এনেকৈ আৰু মেখেলাখনৰ তলত দিছোঁ। আগত অ'টোত এপাহ দুপাহ এনেকৈ দি দিছোঁ, বৰ বেছি বেলেগ হেৰি কৰি নাই থকা। কাপোৰযোৰ যদি ভাল লাগিছে তেতিয়াহ'লে আপোনালোকেও মোক অৰ্ডাৰ কৰিব পাৰে। লগতে পূৰবী বা তোমাক বহুত বেছি ধন্যবাদ।